न्यूज नाउ की स्टूडियो में मैं स्मृति। आइए देखते हैं आज की खबरें। आज जोरहाट में एनसीसी द्वारा देश के लिए अपने जीवन का बलिदान देने वाले वीर पतियों के बहादुर पत्नियों को सम्मानित किया गया है। देखिए न्यूज नाउ की एक विशेष रिपोर्ट। एनसीसी के जोरहाट समूह की पहल में 9 और 67 बटालियन की सहयोग से आज जोरहाट में देश के लिए अपने जीवन का बलिदान देने वाले वीर पतियों के बहादुर पत्नियों को सम्मानित किया गया है। जोरहाट एनसीसी ग्रुप के ग्रुप कमांडर ब्रिगेडियर राजीव कपूर ने जोरहाट, शिवसागर और गोलाघाट जिले के कुल 12 बहादुर महिलाओं को सम्मानित किया और उपहार भेंट किए। उधर एनसीसी की ओर से जोरहाट के सरकारी मूक बधिर स्कूल को इस मौके पर इन्वर्टर सेट प्रदान किया गया है। साथ ही एनसीसी कैडेट्स ने सांस्कृतिक कार्यक्रम का भी प्रदर्शन किया। 9th Assam Battalion and the 64 Assam Girls Battalion under Jorat NCC Group has organized this event to felicitate the Veer Naris, that is the widows of those who have been martyred in the line of duty, who have made the supreme sacrifice, those army men who have made the supreme sacrifice for this nation, so that the nation remains strong and united and its citizens can go about their livelihood secure in the knowledge that the Indian Army is there to protect them, to protect the integrity of this country and to protect the citizens. So we must realize that the sacrifices made by the widows, those who have lost their husbands, and their way of life is no less than that made by the soldiers who have sacrificed their lives for this nation, and this must be recognized to create awareness among the youth of this country, among the NCC cadets, and also other people. We have organized this event to felicitate these Veer Naris, and we have and as a small token of gratitude, we when we get together, we give them some gifts, and the aim is to pay our regards to them, our respect to them, and we are once again I would reiterate that we are grateful for the martyrs who have laid down their lives for this nation, and also to the family members whom they leave behind to go about their lives in the absence of their husbands, which is a very difficult thing for them. So to felicitate them, we have got together here, and thank you all very much for being here today. Thank you. श्रीमंत माधव बरुआ की रिपोर्ट, न्यूज नाउ 24/7। कवि पत्रकार संगीता बोरा के पुस्तक रंगा नदीर कथन बेला का शुभ उन्मोचन। एक असाधारण प्रयास। जोरहाट के एक युवा पीढ़ी के कवि, वह जो न केवल एक कवि है बल्कि एक पत्रकार भी है। जोरहाट की कवियत्री और पत्रकार संगीता बोरा पत्रकारिता के क्षेत्र में शामिल होने के बावजूद साहित्य का अभ्यास कर रही है। उनके जन्मदिन के शुभ अवसर पर असम साहित्य सभा के केंद्रीय कार्यालय के खुले मंच पर संगीता बोरा की पहली काव्य ग्रंथ रंगा नदीर कथन बेला उन्मोचन किया गया। असम साहित्य सभा के केंद्रीय कार्यालय राधाकांत हंडिगई भवन के खुले मंच पर आयोजित पुस्तक के उन्मोचन के अवसर पर पूर्व प्रधान संपादक अवैधानिक पंडित शोधकर्ता डॉक्टर बसंत कुमार गोस्वामी ने पुस्तक रंगा नदीर कथन बेला का शुभ उन्मोचन किया। असम के एक प्रमुख नाट्यकार, निर्देशक, लेखक होइलेन कुमार नाथ द्वारा बंटी प्रज्वलन अनुष्ठान में जगन्नाथ बरुआ कॉलेज के व्याख्याता डॉक्टर ज्योति रेखा हजारिका मुख्य अतिथि के रूप में थी और संगीता बोरा के कविता संग्रह के ऊपर एक विश्लेषण दिया। जोरहाट इंजीनियरिंग कॉलेज की सेवानिवृत्त प्रोफेसर अदिति बेजबरुआ द्वारा संचालित कार्यक्रम में विशेष वक्ता के रूप में देवी शरण बरुआ छात्री महाविद्यालय के असमिया विभाग के प्रोफेसर डॉक्टर रंजन कुमार भट्टाचार्य मौजूद थे। कार्यक्रम में विशेष अतिथि के रूप में देवी शरण बरुआ छात्री महाविद्यालय असमिया विभाग के प्रोफेसर निवेदिता चांकाकती, असम साहित्य सभा के केंद्रीय कार्यालय सचिव रमानंदन बोरा और बतजुरा के कवि एवं पत्रकार कंदर्पा कुमार कलिता ने भाग लिया। वही कवि एवं पत्रकार अंजन कुमार बोरा द्वारा आयोजित पुस्तक उन्मोचन समारोह का सफलतापूर्वक समाप्त हुआ। তুমি এতিয়া নিৰ্ভয়ে গোদাবৰী নদীৰ পাৰত ভ্ৰমণ কৰিব পাৰা, কাৰণ তুমি ভয় কৰা কুকুৰটো সেই ভয়ংকৰ সিংহটোৱে অজন্ত। তুমি এতিয়া নিৰ্ভয়ে গোদাবৰী নদীৰ তীৰত ভ্ৰমণ কৰিব পাৰা,
কিন্তু তুমি ভয় কৰা কুকুৰটো সেই ঘৰতে চুৰিলৈ মাৰিব কি বুজিলে তাৰমানে তুমি এতিয়া তালৈ যাব নোৱাৰা তুমি তালৈ যাব নোৱাৰা কাৰণ কুকুৰটোহে মাৰিলে সিংহটো কিন্তু ৰাতিও আছে তাৰমানে এইটো হৈছে কবিতাৰ দাবী আৰু যুগ যুগ আজিৰ তাৰিখলৈকে আমাৰ দেৱকান্ত বৰুৱাৰ কবিতাই যিটো নতুন ৰূপ ল'লে তোমাৰ বিয়ালৈ আৰু কেইদিন বাকী মানুহ Nupam Bora की रिपोर्ट न्यूज नाउ 24/7। टीटावर में सामूहिक विवाह एक ही साथ बैठे 20 जोड़े दुल्हा दुल्हन। देखिए न्यूज नाउ की एक रिपोर्ट। शादी में 2 जोड़ों की जोड़ी नहीं बल्कि 20 जोड़े दुल्हा दुल्हन एक साथ बैठे थे। आमंत्रित मेहमानों से भरा हुआ है शादी स्थल। আজি কাউৰীচুক চৰাইবাহী গাঁৱৰ সমূহ ৰাইজে একত্ৰিত হৈ পৌৰাণিক আমাৰ হিন্দু ধৰ্মৰ বৈদিক ধৰ্মৰ মতে পৌৰাণিক যি বিবাহৰ হোমযজ্ঞ এই হোমযজ্ঞ আজি আমাৰ আগৰ বিবাহৰ থাকি যোৱা যজ্ঞভাগ আজি একত্ৰিত হৈ ৰাজহুৱাকৈ কৰিবলৈ আমি আগবাঢ়িছোঁ। হয়, উদ্দেশ্য হৈছে আমি হিন্দু বেদ ধৰ্ম নীতি অনুসৰি আমাৰ ধৰ্মৰ পৰম্পৰা ৰক্ষা কৰি আমি বৈদিক ধৰ্মৰ নীতি নিয়মে আজি হোমযজ্ঞভাগ আয়োজন কৰিছোঁ। কিমান লোক কৰা হ'ব? আজি আমাৰ 20 যোৰা দৰা কইনা আজি একত্ৰিত হৈ কৰ্মভাগ কৰিছোঁ। टीटावर के रजा बहार में पूरी तरह से शादी का माहौल। पुजारी के मंत्र के जाप से पूरा परिसर भरा हुआ है। विवाहित दुल्हनों की 20 जोड़े सामाजिक रूप से शादी करते हैं। संपूर्ण धार्मिक नियमों के साथ सामूहिक विवाह अनुष्ठान आयोजित किया गया। एक शर्मीली मुस्कान के साथ यज्ञ पर बैठी दादा दादी चाचा चाची। किसी को तो अपने माता पिता दादा दादी की शादी को देखने तक नसीब हुआ। विधवा लोग भी इस सामूहिक विवाह कार्यक्रम से वंचित नहीं थी। मोर माने এতিয়া হেৰি হ'ল এই 20 বছৰ 30 বছৰ মানে 35-37 বছৰ হৈ গ'ল। পলুৱাই আনিছিলে? পলুৱাই নহয়, একদম বিয়া পাতি আনিছিলোঁ। আজি আকৌ বিয়া? আজি আকৌ বিয়া। কেনেকুৱা লাগিছে? আজি বিয়াখন মানে অলপ প্ৰথমখনতকৈ বেলেগ। অঁ, প্ৰথমখন আমাক হেৰি হ'ল এই হোম যজ্ঞ নাপাতিলে যে সেইগত থাকি আহিলে সেই কামফেৰা থাকি আহে কাৰণে আমি আকৌ এতিয়া পাতিবলগীয়া হৈছে। মোৰ ছোৱালী 3জনী বিয়া দিলোঁ, চবে নাতি এটি আছে চবৰে। আজি হোমপুৰা বিয়া, তাকে মোৰ মনটো খুব ভাল লাগিছে কাৰণ দুবাৰ বিয়া পাতিবলৈ পাই এনেকুৱা ভাল লাগিছে। আজি হোমপুৰাৰ কাৰণে তাৰমানে বুঢ়াৰ ওচৰত আজি নবহা বহুত দিন হ'ল। এতিয়া মোৰ 60-70 বছৰ হ'ল, বুঢ়াও হ'ল, গতিকে মই এই বিয়াত বহিবলৈ পাই খুব আনন্দ হৈছোঁ। ওচৰা-ওচৰিকৈ যে বহিবলৈ পাম খুব ভাল লাগিছে। এতিয়া মই ইয়াতে সাজি কাচি আছোঁ, দৰা সাজি কাচি আহিব তেতিয়া মানে মোৰ অলপমান দুখ লাগিব। ইয়াতে ওচৰতে দৰা ঘৰ ওচৰতে বুলি ক'ব পাৰি। আজি সেইটো কাৰণে বহুত ভাল লাগিছে। সকলোকে মানে মোৰ মিতিৰ কুটুম বাই ভনী ভতিজা সকলোকে লগ পাইছোঁ, সেইটো কাৰণে ভালেই লাগিছে। আৰু আজি আপোনাৰ কিবা খানা পিনা আয়োজন কৰা হৈছে? খানা আয়োজন কৰা হৈছে বাৰু। আপোনালোকে কিবা কিবি দিছে? আমি দিম আৰু দিয়া নাই, আহিছোঁ এতিয়া বৰ্তমান দান বৰঙণি দিছোঁ আৰু। कंगन ज्योति शर्मा की रिपोर्ट न्यूज नाउ 24/7। डिब्रूगढ़ जिला कांग्रेस के साधारण संपादक जावेद अख्तर खान का इस्तीफा। डिब्रूगढ़ जिला कांग्रेस के साधारण संपादक जावेद अख्तर खान का इस्तीफा। जो लगभग 40 वर्षों से कांग्रेस से जुड़े हुए हैं, वो फिलहाल कांग्रेस से जुड़े हुए हैं लेकिन जिला साधारण संपादक के पद से इस्तीफा दे चुके हैं। পৰিস্থিতি বিশেষ নহয়, মানে এতিয়া ডিব্ৰুগড় জিলা কংগ্ৰেছ কমিটিত যিটো লবি কেন্দ্ৰিত পলিটিক্স চলি আছে তাৰ পৰা মই সন্তুষ্ট নহয়, গতিকে মই মোৰ পদৰ পৰা পদত্যাগ কৰিছোঁ। মানে সাধাৰণ সম্পাদক পদৰ পৰাই পদত্যাগ কৰিছোঁ। মানে কেনেধৰণৰ লবি চলিছে? মানে এতিয়া মই যিহেতু মিডিয়া চেলৰ চেয়াৰমেন, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ মিডিয়া চেলৰ চেয়াৰমেন, ডিব্ৰুগড় হেডকোৱাৰ্টাৰ অফিচত কিবা মিটিং হ'লে আমি গম নাপাওঁ, আমি মেছেজ নাপাওঁ, মিডিয়াই মোক সোধে, মই মিডিয়াক উত্তৰ দিব নোৱাৰোঁ যে কি মিটিং হ'ল, কেনেকুৱা মিটিং হ'ল, কিহৰ ওপৰত হ'ল।
কমিটি এখন গঠন হৈ যায়, মই জেনেৰেল ছেক্ৰেটাৰী, আৰু যিমান জেনেৰেল ছেক্ৰেটাৰী চবৰ পৰা ছিনিয়ৰ মষ্ট জেনেৰেল ছেক্ৰেটাৰী। এই বৰ্তমান যিমান জেনেৰেল ছেক্ৰেটাৰী এপইণ্ট কৰা হৈছে চবতকৈ কংগ্ৰেছীও ছিনিয়ৰ, বয়সতো ছিনিয়ৰ, চবতে ছিনিয়ৰ। সেইকাৰণে মই মোৰ পদৰ পৰা মানে জেনেৰেল ছেক্ৰেটাৰী পদৰ পৰা, যিটো সাধাৰণ সম্পাদক বা জেনেৰেল ছেক্ৰেটাৰী ডিব্ৰুগড় ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটি, সেই পদৰ পৰা মই পদত্যাগ কৰিছোঁ। অসম প্ৰদেশ কংগ্ৰেছ কমিটি ক'ব নোৱাৰোঁ, কিন্তু ডিব্ৰুগড় ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিত এটা লবি কেন্দ্ৰিত পলিটিক্স চলি আছে, আৰু ইয়াত গুৰু গোসাঁই নমনা হৈ গৈছে। মোৰ কেন্দ্ৰীয় সমিতিলৈ অনুৰোধ এইটোৱে যে আমাৰ মাননীয় ভূপেন বৰা ডাঙৰীয়া বা আমাৰ AICCৰ সভাপতি মাননীয় শ্ৰীমতী সোনিয়া গান্ধী ডাঙৰীয়ানী এই মোৰ আজিৰ এই ক্ষেত্ৰত, যিহেতু মই প্ৰায়তঃ ভাৰত ৰত্ন ইন্দিৰা গান্ধীৰ লগত টাইমৰ পৰা মই পলিটিক্স কৰিছোঁ, আৰু কংগ্ৰেছৰ মই 1979 পৰা মই কংগ্ৰেছ কৰি আহিছোঁ। आइनुर अहमद की रिपोर्ट, न्यूज नाउ 24/7। जोरहाट में मनाया गया विश्व कैंसर दिवस। देखिए न्यूज नाउ की एक रिपोर्ट। विश्व कैंसर दिवस पूरे विश्व में मनाया जाता है। साथ ही 6 फरवरी को जोरहाट के हरुसराय के यादवपुर और नाववेसा में भी मनाया गया। असम कैंसर केयर फाउंडेशन जोरहाट ने असम ग्रामीण जीविका अभियान के तहत नाववेसा महिला ग्रामीण संगठन के सहयोग से पंचरत्न कला केसरी केंद्र में कैंसर दिवस मनाया। 36वीं नाववेसा ग्राम पंचायत के सभानेत्री रेखामणि बरुआ द्वारा बंटी प्रज्वलन के साथ शुरू किए गए कार्यक्रम पर सामुदायिक पदयात्रा का शुभारंभ किया संकल्प सिखा सचिव जगन्नाथ अग्नि बरुआ ने। असम कैंसर केयर फाउंडेशन के जिला समन्वयक मानसी गोस्वामी को प्रमुख करके दिवस में डॉक्टर नीलोफर हसन, जिला स्वास्थ्य प्रबंधक ध्रुवज्योति काकती, पूजा काकती, ग्राम प्रधान भूपेन बोरा, उपेन बोरा, स्थानीय ईरानी देवी, दीपाली बोरा, रीना रहमान ने अपने विचार रखा। कई कलाकार उस दिवस में गाना का प्रदर्शन किया। उत्तर पश्चिम जोरहाट क्षेत्रीय पंचायत के अध्यक्ष जीतुमणि बोरा ने जोरहाट जिला तंबाकू नियंत्रण प्रकोष्ठ के सहयोग से हरुसराय के यादवपुर में गैर सरकारी स्वयंसेवी संगठनों के निर्माण एवं रुद्राक्षी एटी सहाय के सहयोग से विश्व कैंसर दिवस रैली का शुभारंभ किया। प्रतिभागियों ने हाथों में प्लेकार्ड लेकर नारे लगाते हुए गांव की यात्रा की। हरिदेव प्राथमिक विद्यालय के प्रांगण में आयोजित बैठक में डॉक्टर भक्तिमय भट्टाचार्य, पर्वतीय उप स्वास्थ्य केंद्र के डॉक्टर दीनानाथ मिली, संघ के रुधि प्रकाश शर्मा, आंगनवाड़ी के मुख्य सेविका सुमित्रा सुटिया, सृष्टि के रामन सैकिया, रुद्राक्षी के बाबली दे, विद्यालय के पुतुल बरुआ ने अपने विचार रखे। जीतुमणि बोरा ने अगले 6 महीने के अंदर पूरी तरह से नशा मुक्त परिवारों को 2000 रुपए और रुद्रप्रकाश शर्मा ने 1000 रुपए देने की घोषणा की। जोरहाट जिलातो आमी जोरहाट जिला स्वास्थ्य समितिर फाলৰ পৰা আমি অনুষ্ঠিত কৰিছোঁ মুক্তিযোদ্ধাৰ ভৱনত। এই বিশেষ কাৰ্যসূচীৰ বাবে আমি 3জন সমল ব্যক্তিও আমি নিমন্ত্ৰণ কৰি আনিছোঁ। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সাৰ্জাৰী বিভাগৰ এছিষ্টেণ্ট প্ৰফেচৰ ডক্টৰ আফতাব আহমেদ, তেখেত আহিছে, আৰু লগতে আছে যোৰহাটৰ এজন কেঞ্চাৰ বিশেষজ্ঞ ডক্টৰ বিহাৰী আগৰৱাল সত্যম হস্পিটেলৰ, তেখেতেও এই বিষয়ত দুআষাৰ বক্তব্য আগবঢ়াব। লগত আছে অসম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ পেলিয়েটিভ কেয়াৰ ইউনিটৰ ডক্টৰ প্ৰাঞ্জল কুমাৰ গগৈ, তেখেতে আমাৰ সমল ব্যক্তি হিচাপে আজি ইয়াত কিছু কথা ক'ব। লগতে আছে আমাৰ মোবাইল মেডিকেল ইউনিটৰ আমাৰ প্ৰাক্তন যুটীয়া সঞ্চালক ডক্টৰ বলিন খাৰগয়াদেৱ, তেখেতেও আজি এই সভাত তেখেতৰ ব্যক্তিগত যিখিনি অভিজ্ঞতা, বিশেষকৈ কেঞ্চাৰ ৰোগীসকলক আমি কেনেকৈ ধৰণে আমি পৰিচৰ্যা কৰিব লাগিব সেই বিষয়ত বক্তব্য আগবঢ়াব। এই বিশেষ দিনটো আমাৰ কেঞ্চাৰ দিৱসৰ মুখ্য উদ্দেশ্য হ'ল কি, আমি কিদৰে কেঞ্চাৰ ৰোগীসকলক ফিল্ড লেভেলতে আমি কেনেকৈ ডিটেক্ট কৰিব পাৰোঁ, আৰু তাৰ বাবে আমাৰ NCD চেলৰ যিটো স্ক্ৰিনিং প্ৰচিডিউৰ আছে, অৰ্থাৎ আমাৰ যিবিলাক হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ আছে তাত থকা CHOসকলে এনেকুৱা ধৰণৰ কেঞ্চাৰ ৰোগৰ লক্ষণ থকা ৰোগীসকলক কেনেকৈ ধৰণে চিনাক্ত কৰিব লাগিব, তাৰপিছত তেখেতসকলে প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত বিনামূলীয়াকৈ কেনেকৈ ধৰণৰ চিকিৎসা বা অন্যান্য ডায়েগনচিছৰ কাৰণে প্ৰেৰণ কৰিব,
বা তাৰপিছত নহ'লেও যদি মেডিকেল কলেজত হয় কেনেকৈ ধৰণৰ চিকিৎসা আগবঢ়াব লাগিব সেইখিনি কথা আমাৰ স্বাস্থ্য বিভাগৰ NCDৰ আণ্ডাৰত সেইখিনি পৰে আৰু সেইখিনি কাম কেনেকৈ কৰিব তাৰ বিষয়ে আমি কিছু জ্ঞান তেখেতসকলক দিব বিচাৰিম লগতে এজন ৰোগী যেতিয়া কেঞ্চাৰ ৰোগী এজনে ঘৰত থাকোঁতে যিখিনি দুৰ্যোগৰ সন্মুখীন হ'ব লগা হয় বিভিন্ন ক্ষেত্ৰত সেই বিষয়ত সকলো একগোট হৈ সামাজিক ভাগ ফালৰ পৰা আমি কেনেকৈ ধৰণে তেখেতসকলক সহায় কৰিব পাৰোঁ এই বিষয়ে আমি আভাস দিম গতিকে সেই উদ্দেশ্য আগত ৰাখি আজি এই কেঞ্চাৰ দিৱসত আমি ইয়াত অনুষ্ঠিত কৰিছোঁ Pranav Henswaki report News Now 24/7 बालीगांव के रजाहौली ग्राम पंचायत के सभागार में 6 फरवरी रविवार को विशिष्ट नागरिक नाट्यकार कवि सेवानिवृत्त प्रधानाध्यापक शिशु बंधु देवन चंद्र बोरा के 70वां जन्मदिन मनाया गया। आइए देखते हैं न्यूज नाउ की एक रिपोर्ट। बालीगांव के रजाहौली ग्राम पंचायत के सभागार में रविवार को जोरहाट के लगभग 20 संगठन के सहयोग से विशिष्ट नागरिक नाटककार कवि सेवानिवृत्त प्रधानाध्यापक शिशु बंधु देवन चंद्र बोरा के 70वां जन्मदिन मनाया गया। कवि पत्रकार अंजन कुमार बोरा के प्रमुख में आयोजित कार्यक्रम में असम साहित्य सभा के पूर्व प्रधान संपादक अविधानिक पंडित गवेषक डॉक्टर वसंत कुमार गोस्वामी मुख्य अतिथि थे। प्रख्यात नाट्यकार डॉक्टर अखिल चक्रवर्ती सभी के परिचित अभिनेता अरुण हजारिका विशिष्ट अतिथि के रूप में उपस्थित थे। उसके बाद नागरिक कवि सेवानिवृत्त प्रधानाध्यापक शिशु बंधु देवन चंद्र बोरा को सम्मानित किया गया। মানে জীৱনত মোৰ প্ৰথম অভিজ্ঞতা যেনেকৈ এজন সাধাৰণ ব্যক্তিৰ অসাধাৰণ কৰ্মৰ কাৰণে আজি এই যিটো সম্বৰ্ধনা ৰাজহুৱা সম্বৰ্ধনা তেখেতক মানে বালিগাঁও ৰাইজে কৰিলে আমাৰ দেৱেন বৰা দাক আৰু মই তেখেতক বহুত দিনৰ পৰা জানো তেখেতক মই ঘৰুৱা মানুহ আৰু মোৰ এটা কথা মই আপ্লুত হৈছোঁ আৰু এটা এই চেনেলৰ জৰিয়তে মই এটা কথা কওঁ যে মানুহক জীৱিত কালতে সন্মান জচাটো বালিগাঁওবাসীক মই চেলুট জনাইছোঁ। থেংক ইউ। নমস্কাৰ। আজি ৰাইজৰ যিটো সহযোগিতা মোৰ প্ৰতি থকা মৰম চেনেহ শ্ৰদ্ধাৰ প্ৰতি শ্ৰদ্ধা দেখি মই অভিভূত হৈছোঁ আৰু আনন্দত মোৰ চকু পানী ওলাইছে। মই এটা কথা অনুভৱ কৰিছোঁ যে নিস্বাৰ্থভাৱে যেতিয়া মানুহে কাম কৰে বা সমাজ সেৱা কৰে বা সমাজৰ কাৰণে কাম কৰে তেতিয়া ৰাইজে নিশ্চয় মৰম কৰিব শ্ৰদ্ধা কৰিব আৰু স্বীকৃতি পাবই আৰু সেই গতিকেই মই আজি যথেষ্টখিনি মৰম পাইছোঁ। আচলতে মই ভবাতকৈ বেছি মৰম পাইছোঁ বেছি শ্ৰদ্ধা পাইছোঁ কাৰণ 100তকৈ অধিক অনুষ্ঠান ব্যক্তিয়ে মোক মৰম যাচিছে আৰু বিশেষকৈ ডাঙৰ থাকি আমাৰ যিখন অভিনন্দন গ্ৰন্থখনৰ লেখক প্ৰায় 120ৰ ওপৰ এইটো এটা নদীবিহীন কথা বুলি মই ভাবিছোঁ। গতিকে মই ইয়াৰ যোগেদি এটা মেছেজ দিবলৈ বিচাৰিছোঁ যে উঠি অহা প্ৰজন্মই ৰাইজৰ কাম কৰক নিস্বাৰ্থভাৱে কাম কৰক ত্যাগ কৰক জানে আৰু ৰাইজৰ সেৱা কৰক নিশ্চয় এদিন নহয় তাৰ পৰা ভাল ফল পাব। प्रीति रेखा बोरा तामुली की रिपोर्ट न्यूज नाउ 24/7। बढ़ते हैं अगले न्यूज की ओर। दक्षिण पथ कलिटा गांव के बरनाम घर के मणिकूट निर्माण की शुभारंभनी मांगलिक नियमों के साथ शुरू किया गया शुभारंभ कार्यसूची। दक्षिण पथ कलिटा गांव में बरनाम घर के मणिकूट निर्माण की शुभारंभनी मांगलिक नियमों के साथ शुरू किया गया शुभारंभ कार्यसूची। बरनाम घर के मणिकूट निर्माण शुभारंभ पर गांव के अधिकांश लोग मौजूद थे। इस कार्यक्रम पर बीजेपी के प्रदेश कार्यनिर्वाहक दीपक गोस्वामी सहित कई गण्यमान्य लोग उपस्थित थे। আমি দক্ষিণপাট কলিতা গাঁও বৰনামঘৰ মণিকূটৰ শুভাৰম্ভৰ কাৰ্যসূচী যি নিৰ্মাণ শুভাৰম্ভৰ কাৰ্যসূচী আছিলে সেই কাৰ্যখিনি আজি সম্পূৰ্ণৰূপে ৰূপায়ণ কৰা হৈছে। চৰকাৰৰ তৰফৰ পৰা অসম চৰকাৰ যি শংকৰ মাধৱৰ স্থানৰ সৰ্বাংগী সুন্দৰ কৰাৰ উদ্দেশ্যে যি অনুদান আগবঢ়াইছে সেই অনুদানৰ ভিতৰত আমাৰ দক্ষিণপাট কলিতা গাঁও বৰনামৰ 7 লাখ টকা অনুদান পোৱা হৈছিলে। ৰাইজৰ সন্মতিক্ৰমে নামঘৰ মণিকূটভাগী নিৰ্মাণৰ কাম আমি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি আজি আমি সেই শুভ অনুষ্ঠানটি আমি সুকলমে পাৰ কৰা হৈছে। লগতে আজি অনুষ্ঠানত আমি আমাৰ PWD
ডিপাৰ্টমেণ্টৰ জুনিয়ৰ ইঞ্জিনিয়াৰ, তাৰপিছত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ লগতে তেখেতসকলৰ আৰু বহুকেইজন বিষয়ববীয়াক আমি নিমন্ত্ৰণ কৰিছিলোঁ। লগতে আমাৰ স্থানীয় সাংবাদিক দিবাকৰ শইকীয়াকো আমি এই অনুষ্ঠানৰ লগত জড়িত কৰি ৰাখিছিলোঁ আৰু পঞ্চায়তৰ সভাপতিকো আমি এই অনুষ্ঠানৰ লগত আহি জড়িত কৰি ৰাখিছিলোঁ। সমূহ ৰাইজৰ এই সুন্দৰ প্ৰচেষ্টাত আজি আমি কৰ্মভাগী নিখুঁতভাৱে পালন কৰাৰ ক্ষেত্ৰত সহায় হয়। মাজুলী से देवजीत बोरा की रिपोर्ट, न्यूज़ नाउ 24/7। आज के समाचार में बस इतने ही। अन्य कार्यक्रम और समाचारों के लिए देखते रहिए न्यूज़ नाउ 20.7। धन्यवाद।